আজি আমি ডিসকাস কৰিম ক্লাছ 10 ইউনিট টেষ্ট সায়েন্স পেপাৰ চলিউশ্যনবিলাক। কুৱেশ্যন পেপাৰখন অলৰেডি আমাৰ চেনেলত আপলোড আছে। আজি আমি অকল চলিউশ্যনখিনি ডিছকাছ কৰিম। বহুতে ৰিকুৱেষ্ট কৰি আছিলে কাৰণে এই ভিডিঅ'টো আনিছোঁ। তেনেহ'লে আহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। প্ৰথম এখন হৈছে বায়'লজি পাৰ্ট, আৰু ইয়াৰ পিছত আছে ফিজিক্স আৰু কেমেষ্ট্ৰি পাৰ্ট। Storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't wanna waste what's left. And on we'll go through the wastelands, through the highways, till my shadow turns to sun rays. Through the highways, till my shadow turns to sun rays.